যে আমার 11.5-এর যেটু অঙ্ক এটু 11.5 আর তারপর আজি হয়তো আরো আগবাড়িব স্টেপ বাই স্টেপ আগবাড়িব কিন্তু জিকেটা আরোইর অঙ্ক সেই জায়গাখানি আমার বড় ঠিক জায়গা নহয় গতি সেই জায়গাখানি বহুত কষ্ট করব আছে এয়া হল প্রথম স্টেপ আজি হয়তো 12 পাব ইয়ার পিছত আরো দেখিব লাহে লাহে যাব লাগবে আর সেই যা সেই আড়ৈটা যে সমষ্টি এই বড় ডেঞ্জার সমষ্টি সেই আজির তারিখত খিলঞ্জিয়া মানুষ ভারতীয় মানুষ তার জিকাব পারিবনে সেই একটা ডাঙর প্রশ্ন মই কোনো সমষ্টির কথা কোয়া নাই দুর্ভাগ্য এনেকা যে একাংশ এরিয়া আজি তেনেকুৱা অবস্থার মাজত আমি আছো সেইটোৱে অসমৰ ৰাইজে বুজিব লাগে আৰু অসমৰ খিলঞ্জিয়া মানে যেতিয়া সেইটো বুজি যাব তেতিয়া আমি 14 লৈকে বুজি যাম ৰণসিংহা এনেকুৱা যে আমাৰ গোটেই 5 বছৰ এই সিস্টেমত চলিয়ে থাকে সভা সমিতি ৰাইজৰ মাজত থকা আমি হলো ৰাইজৰ মাজত থকা দল আমি তো ড্ৰয়িং ৰুমত নাথাকো মানে মানে গান্ধী পৰিয়ালে যেনেকৈ এটা ৰুমৰ ভিতৰতে সোমাই থাকে তেনেকুৱাতো আমাৰ দলটো নহয় আমাৰ দলটো হ'ল জনমুখী দল ৰাইজৰ মাজতে থাকে বছৰ বছৰ প্ৰতিটো মুহূৰ্ততে কাম চলি থাকে আজি আপুনি যোৱা 5টা বছৰত বা মোদীজীৰ যোৱা 10টা বছৰত আপুনি এবাৰ হিচাপ কৰি চাওকচোন এজন প্ৰধানমন্ত্ৰী অসমলৈ কিমানবাৰ আহিছে ভাৰতবৰ্ষৰ ইতিহাসত কোনোবা প্ৰধানমন্ত্ৰী উত্তৰ পূৰ্বাঞ্চল বা অসমলৈ ইমানবাৰ আহিছিল নেকি গতিকে সেনেকুৱাই যেতিয়াই প্ৰধানমন্ত্ৰী আহে সেই উৎসাহ এগ্ৰেছিভ মানে কি চাওক আমি তো সদায় এগ্ৰেছিভ আমি দলৰ কামত এগ্ৰেছিভ ৰাইজৰ কামত এগ্ৰেছিভ নিৰ্বাচনটো ৰাইজে দিয়ে ৰাইজে সুবাসীক দিয়ে গতিকে আমি নিৰ্বাচনত জিকো কিন্তু দল আৰু ৰাইজৰ কামত আমি এগ্ৰেছিভ ভূপেন বৰা সুধিব যে মুছলমান নে মিয়া ভূপেন বৰাই মিয়াৰ কথা কৈছে আৰু ভূপেন বৰাই অন্তৰেৰে আশা কৰে যে অসমৰ কৰিমগঞ্জটো মিয়াৰ হাতত থাকক কিন্তু আমি বিচাৰোঁ অসমৰ হিন্দুৱে হওক মুছলমানে হওক খিলঞ্জীয়া মানুহৰ তত্ত্ব ইমানেই দিব এইবিলাক বিগ ব্ৰাদাৰ স্মল ব্ৰাদাৰ কংগ্ৰেছত ক'ত আছে এইটো আছিল কংগ্ৰেছ বা তেওঁলোকৰ এলায়েন্সটোৱে আছিল হ'ল পৰিয়ালতন্ত্ৰ বচোৱাৰ এলায়েন্স গান্ধী পৰিয়াল মুলায়ম সিঙৰ পৰিয়াল এনেকৈ লালু সিঙৰ লালু যাদৱৰ পৰিয়াল এনেকুৱা পৰিয়ালকেইটাক বচোৱাৰ এটা এলায়েন্স সেই এলায়েন্সটো পৰিয়ালৰ মাজতে থাকিব বাহিৰত ক'ত যাব এই কথাটোৱে আমাৰ কাৰণে দুৰ্ভাগ্য যে অসমত কোনোবা বিধায়কে ক'ব পৰা হ'ল যে মিয়া MP হ'ব মিয়া MLA হ'ব সেইটোৱে অসমীয়া জাতিয়ে বুজিব লাগে আৰু তাৰ বিৰুদ্ধে BJP দলৰ কাম আটাইতকৈ ডাঙৰ কথাটো হ'ল যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আজি একেখন সভাতে 11,600 কোটি টকাতকৈ বেছি টকাৰ আঁচনি প্ৰকল্পৰ শিলান্যাস কৰিব বা শুভাৰম্ভণি কৰিব আজি অসমৰ ৰাইজে বহুদিনৰ পৰা কামাখ্যা মন্দিৰৰ এটা সুন্দৰ পৰিৱেশ গাড়ী আছিল আজি কামাখ্যাৰ দিব্যলোক কৰিডৰৰ শুভাৰম্ভণি হ'ব ঠিক তেনেদৰে নেহেৰু ষ্টেডিয়ামৰ এটা নতুন ৰূপ পাব চন্দ্ৰপুৰত ষ্টেডিয়াম হ'ব অজস্ৰ ৰাস্তা ঘাটৰ কাম হ'ব গতিকে অসমৰ ৰাইজ আজি বেলেগ ধৰণৰ এটা উৎসাহিত আৰু সেইকাৰণে মই ভাবোঁ যে 2 লাখতকৈ বেছি লোকৰ আগমন ঘটিব ইতিমধ্যে বিভিন্ন ঠাইৰ পৰা আমাৰ সমৰ্থকসকল মোদীজীৰ অনুৰাগীসকল হিল দল ভাঙি ওলাই আহিছে আৰু সেই ধৰণৰ পৰিৱেশ আজি এতিয়া চাওক প্ৰায় 9:30 বজাত কি পৰিৱেশ গতিকে সেই পৰিৱেশে হয়তো পিছবেলালৈ মানে সভা আৰম্ভ হ'লে এনেকুৱা এটা পৰিৱেশ হ'ব যে এই অঞ্চলত কোনো থিয় হৈ থাকিব পৰা অৱস্থাত নাথাকিব গতিকে সেই ধৰণৰ এটা পৰিৱেশে মোদীজীৰ জনপ্ৰিয়তা আৰু আমাৰ দলটোৰ প্ৰতি জনসমৰ্থন আছে।